এইফালে ৰাতিপুৱা ৰাতিপুৱা মা আৰু মই পুৰা কুন্দুলি চিঙাত লাগি গৈছোঁ, দেখিছেনে? পুৰা কুন্দুলি চিঙি ল'লোঁ, দেখিছেনে? ভণ্টি বে ভাইটি আপোনালোকে ক'বচোন, জনাবচোন। আৰু আজি বনাইছোঁ শেৱালি ফুলৰ লগত কণী। আৰু এতিয়া পুৰা কামত লাগি গৈছোঁ আমি। আৰু কি কিনো কাম কৰিলোঁ আপোনালোকে চাই থাকক, ভিডিঅ'টো আৰম্ভ কৰোঁ। হেল্ল' গাইজ, গুড মৰ্ণিং। সকলোকে নমস্কাৰ জনাইছোঁ। ধৰিত্ৰী ব্লগছলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আজি ব্লগটো আৰম্ভ কৰিছোঁ ৰাতিপুৱা ৰাতিপুৱা। এইফালে মায়ে ছিঙিছে পুৰা কুন্দুলি, যিহেতু ঘৰৰ বাৰীতে পুৰা কুন্দুলি লাগি আছে। চবলোক আৰু এইফালে চাওক কুন্দুলি কিমান ছিঙিলোঁ আমি, দেখিছেনে? এইফালে দেউতাই ৰাতিপুৱা ৰাতিপুৱা এয়া নেট লগাইছে আমাৰ ইয়াৰ লগত একেলগে। কালি যে দেখাইছিলো হাঁহি দায়ে যে কৰি আছিলে কামখিনি, তাতে এতিয়া এইখিনি বাঁহ লগাই দিলে আৰু এতিয়া এই নেটখন তাহাঁতি নিজে লগাইছে। যিহেতু কিমান পইচা দি এইখিনি কাম কৰাম আৰু, সেইকাৰণে কিছুমান কাম নিজেও কৰিব লাগে। এইফালে পুৰা আমি খেতি। ঐ, ইফালে ছাইডটো দি দিব পৰা হ'লে ভাল লাগিলে হ'লে ন, ইফালে ছাইডটো দি দিব পৰা হ'লেও ভাল লাগিলে হ'লে আকৌ। এতিয়া অকল এইখিনিহে হ'ল আকৌ, নেটখন নুজুৰিব বুলি ভাবিলোঁ কিন্তু বহুত ডাঙৰ আছিলে নেটখন। আৰু এইফালে ছাইডেও কৰি থোৱা আছে কিন্তু ইয়াত নেট লগাবলৈ আছেই, বাৰু লগাব লাগিব। দেখিছে নাই ভণ্টিনে ভাইটি আপোনালোকে ক'বচোন, জনাবচোন ভণ্টিনে ভাইটি বুলি। বাই বাই। এইবোৰ আমাৰ ঘৰত মায়ে লগোৱা ফুল, এইফালে মানে শুকাই গৈছে যে চাফা কৰি দিছে। আচলতে শুকুৱাবোৰ থ'বও নালাগে, থাকিব নাপায় বুলি কয়। আৰু এইফালে ফুল ফুলিছে আৰু দুই এপাহ, লাহেকৈ ফুলিব তেতিয়া ভাল লাগিব। এই য়েল্ল' কালাৰ ফুলটো, এইটো নাম কি অ' মা? নামবোৰ আমি নাজানো। আৰু এই পাহ এই ফুলটো যে পাতটো বোলে হেৰিয়ত লগাব লাগে বোলে, চুলিত লগালে বহুত ভাল বোলে, মানে এটা ভিডিঅ'ত দেখিছিলোঁ, নাজানো বাৰু সঁচাই নে মিছাই, আজিলৈকে লগাই পোৱা নাই বাৰু। আৰু এনেকুৱা ফুল ঢেৰ আছে ৰ'ব, দেখাই দিছোঁ আপোনালোকক। এইজোপা আমাৰ নেমু গছ, নেমুবোৰ পূৰা ছিঙিব লাগিব। এইফালে চিম লাগিছে আৰু এইবোৰ, দেখিছোঁ। অঁ মা, এইটো কি বুলি কয়, উৰহি? অঁ কটাৰী ডুবিয়া মা, মা এইফালে মা গুটি যে খায় মানুহে, এয়া এইবুলি ডাঙৰ হ'লে ইয়াৰ ভিতৰতে গুটি আছে খায়। তাৰপিছত এইফালে দেখিছে না আমাৰ, এইফালে ঢেৰ লাগিছে, দিছে কি ধুনীয়া লাগিছে দেখিবলৈ, ৰেড ৰেড সেউজীয়া। গাঁৱত এয়াই ভাল আৰু। এয়া গা পা ধুই আহিলোঁ এতিয়া, মায়ে চব কৰিলে অলৰেডি, ভাত বনালে, এতিয়া অকল মই বনাব লাগে চব্জি। এইফালে শেৱালি ফুলৰ লগত আলু ধুনীয়াকৈ ৰুকি থৈ দিছে মায়ে, এতিয়া মই এইখিনি ভাজি দিওঁ আৰু। শেৱালি ফুল বাৰু কোনে কোনে খায় জনাবচোন, মই নাখাওঁ কিন্তু মায়ে আৰু আমাৰ এখেতে খায়, এইটো ভাল পায় খায়, গোন্ধটো বোলে বহুত ভাল লাগে। আৰু এইটো কণীৰ লগত ধুনীয়াকৈ বনাম, ব'লক আপোনালোকক দেখুৱাই দিওঁ কেনেকৈনো বনাইছোঁ। এইফালে কেৰাহীটো গৰম হোৱাৰ পাছত ইয়াতে দি দিলোঁ মই মিঠাতেল, আৰু মিঠাতেলখিনি হৈ যোৱাৰ পাছত ইয়াতে মই দি দিছোঁ পিঁয়াজ আৰু জলকীয়া, এইখিনি অকণমান ভাজি লৈ ইয়াতে দি দিছোঁ নিমখ অকণমান, আৰু লগতে এইফালে দি দিছোঁ হালধি গুড়া অকণমান। নিমখ একেবাৰে অকণমান দিছোঁ যিহেতু শেৱালি ফুল গলি যায় আৰু নিমখটো নহ'লে বেছি হৈ যাব। আৰু তাৰপিছত ইয়াতে দি দিম মই শেৱালি ফুল আৰু ৰুকি লোৱা আলু। এনেকৈ যদি আলুখিনি ৰুকি দিয়া হয় নহয় তেতিয়া সোনকালে সিজি যায়। আৰু এইখিনি সিজি যোৱাৰ পাছত ইয়াতে মই দি দিছোঁ এটা কণী, তাৰপিছত এইখিনি ধুনীয়াকৈ ভাজি ল'ম আৰু শেৱালি ফুল একদম ৰেডি হৈ যাব। এনেকৈ শেৱালি ফুল খাই পাইছেনে আপোনালোকে? যদি পাইছে কমেণ্টত জনাবচোন। আৰু শেৱালি ফুল খালে হেনো বহুত বেমাৰৰ পৰাই হাত সাৰিব পাৰি। ভাত পানী বনাই হৈ গ'ল, এতিয়া এয়া কালি যে আনিছিলোঁ খাবলৈ গৈছোঁ, এটা খাব পাৰিম নে নাজানো কিন্তু লৈ লৈছোঁ।
আৰু আজি আমাৰ এফালে বনিছে কচুলতিৰ হৈতে দাইল আৰু এফালে হেৱালি ফুল আৰু কণী আৰু এইফালে আছিলে গাহৰি মাংস ৰাতিৰে তাৰ পিছত আৰু এইফালে বনালো কণীৰ আমলেট আৰু আছে এফালে ৰাতিৰে বয়লাৰ মাংস অকণমান তো এইফালে ধুনীয়াকৈ ভাত সাজ বাঢ়ি ল'লো আৰু এতিয়া ভাত পানী ধুনীয়াকৈ খাই বৈ একদম কাম ধেৰ আছে তো এইফালে এতিয়া খাই বৈ লগালগ কামত লাগি যাম আৰু এইফালে ভাত পানী খাই পুৰা কামত লাগি গৈছোঁ ৰাতিপুৱাই যিহেতু নেটখন ধুনীয়াকৈ লগাই দিলে কিন্তু ইমানেই দীঘল হ'ল নহয় সেইকাৰণে ভাবিছোঁ এইখিনি নেটখন কাটি দিওঁ তেতিয়া বেলেগ ক'ৰবাত লগাব পাৰিব আৰু এনেই এইখিনি থাকি যোৱাতকৈ লগাই দিবলৈ পাৰিম কিবাহঁত তো সেইকাৰণে বোলো কাটিয়ে দিওঁ আৰু লাগি গৈছোঁ পুৰা আৰু এতিয়া কাটি মেলি দেউতাই মই পুৰা একদম জাবিবলৈ লাগি গৈছোঁ দেউতা মানে মোৰ শহুৰ দেউতা আকৌ দেই দুয়োজনে পুৰা লাগি থাকোঁ আমি আৰু মই যেনেকৈ থাকোঁ নহয় দেউতাৰ লগত মানুহে নক'বই চাগে আৰু যে মোৰ শহুৰ দেউতা বুলি চ' তেওঁলোকেও আচলতে মোক নিজৰ ছোৱালীৰ নিচিনা মৰম কৰে সেইকাৰণে ময়ো মোৰ নিজৰ দেউতাৰ নিচিনাই ভাবি লওঁ আৰু একদম পুৰা লাগি থাকোঁ দুয়োটাই তো এতিয়া ৰ'ব এইখিনি কাটি মেলি ধুনীয়াকৈ জাপি মেলি ল'লোঁ আৰু এইফালে দেখিছেনে কি ধুনীয়া একদম জীয়া এজনী গাত পৰিলে এইফালে কাম কৰি মেলি এতিয়া লৈ লৈছোঁ একাপ কফি একো নাই চেনিটেৰি নাই দিয়া অকল কফি গৰম পানীত গুলি লৈছোঁ এইফালে ওলাই লৈছোঁ এতিয়া শিৱসাগৰলৈ বুলি মা মই আৰু আমাৰ এৰি যাব আৰু ইয়াত দেখিছেনে পিছফালে এখন কেনেকুৱা লাগিছে এইখিনি মই নিজে অঁকা দি মানে মই পেইণ্টিং কৰিছিলোঁ তো ব'লক এতিয়া যাওঁ ব'লক ব'লক গাড়ীত উঠিলোঁ সেইফালে প্ৰথমতে গাড়ীত উঠি লৈছোঁ আৰু এতিয়া ব'লক যাওঁ আৰু এইফালে আমি শিৱসাগৰ দৰিকাপাৰ পালোঁহি ইয়াতে আমি বহুতবাৰ আহিছোঁৱেই আৰু ইয়াত দেখিছেনে ইমান ধুনীয়া ধুনীয়া ফুল খুৰিয়ে ইমান ধুনীয়াকৈ লগাই থয় নহয় দেখিলে নিজকে ভাল লাগে আৰু মোৰো লগাবলৈ মন যায় আৰু এতিয়া ইয়াতে সোমালোঁ এইফালে খুৰিয়ে দৰ্জাখন খুলি দিলে আৰু বেছিকৈ ভিডিঅ' নবনাওঁ যিহেতু মানুহৰ ঘৰত ভিডিঅ' বনাবলৈ অকণ বেয়াও লাগে আৰু বহুতে ভালো নাপায় তো সেইকাৰণে আমি ইয়াতে বহিলোঁ আৰু অলপ দেই আৰু তাৰপিছত ইয়াতে বহি মেলি চাহ দিলে চাহ খালোঁ ৰুচি দিলে আৰু চব্জি বনাই দিলে তাকে খাই বৈ এতিয়া আৰু আকৌ ঘৰলৈ উভতি আহিছোঁ আৰু এইফালে ইয়াতে নামঘৰত পুৰা ৰাসৰ প্ৰেক্টিচ হৈ আছে তো তাকে অকণমান আপোনালোকক দেখুৱাই দিলোঁ আৰু তাৰপিছত আৰু এতিয়া ঘৰলৈ যামগৈ আৰু এইফালে ঘৰ আহি পাই কাপোৰ চেঞ্জ কৰি মুখতে দৈ অকণমান লগাই দিলোঁ যিহেতু দৈ অকণমান আছিলে এইফালে লগাই মেলি মই বনালোঁ ঘৰৰে কুন্দুলিৰ ভাজি যিহেতু দেউতা একো খোৱা নাছিলে আমিতো ৰুচি খাই আহিলোঁ ভোকো লগা নাই পিছে আমাৰ আমি এতিয়া অলপ বহিছোঁ বহি মেলি মানে টোপনি ধৰা নাই যে এইফালে বহিছোঁ মাহঁতে বোলে দেউতাও বোলে তো ভাতটো খাম আৰু তাৰপিছত শুম এইফালে চুলিখিনি অলপ বেগাকৈ বান্ধি লৈছোঁ মই আৰু এইটো মই অঁকা দেখিছেনে কেনেকুৱা লাগিছে জনাবচোন ভাল লাগিছেনে বাৰু এতিয়া এইটো মই আঁকিছিলোঁ এজনী ছোৱালী মানে পিছফালে ঘূৰি থকাকৈ আঁকিছিলোঁ ভাত পানী খাই আৰু শুই যাম আৰু বেলেগ দেখাবলৈ একো নাই ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ বাই বাই নেক্সট ব্লগত লগ পাম গুড নাই ছাবস্ক্ৰাইব মাই চেনেল